আৰম্ভ হৈছে অষ্টাদশ লোকসভাৰ সংসদৰ অধিৱেশন অধিৱেশনৰ আৰম্ভণিতে লোকসভাৰ প্ৰথম অধ্যক্ষ বৃতহৰি মাতেবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অষ্টাদশ লোকসভাৰ সদস্য ৰূপে শপত বাক্যটা পাঠ কৰে আমি আগবঢ়াইছো পোনপটীয়াকৈ গ্ৰহণ কৰিবলৈ বালা হওঁ উসকে কর্তব্যों का শ্রদ্ধাপূর্বক নির্বাহন করুঙ্গা আমি পরিমল শুক্লবৈদ্য লোকসভায় সদস্য নির্বাচিত হইয়া ঈশ্বরের নামে শপথ করিতেছি যে আমি বিধির দ্বারা প্রতিষ্ঠিত ভারতের সংবিধানের প্রতি প্রকৃত বিশ্বাস ও অনুগত্য পোষণ করিব। আমি ভারতের সার্বভৌমত্ব ও সংহতি রক্ষা করিয়া চলিব এবং যে কর্তব্যভার আমি গ্রহণ করিতে চলিয়াছি তাহা আমি বিশ্বস্তভাবে নির্বাহ করিব। এয়া শপথ ললে পরিমল শুক্লবৈদ্য, নিজের ভাষাতে শপথ লওয়া দেখা গেল পরিমল শুক্লবৈদ্যক। লোকসভাত শপথ গ্রহণত লোকসভাত শপথ লৈছে অমিত শাহে, লোকসভাত শপথ গ্রহণ সর্বানন্দ সোণোৱালৰ, অসমীয়াতে শপথ ললে সর্বানন্দ সোণোৱালে। শ্রী প্রদ্যুৎ বরদলৈ, কেবিনেট মন্ত্রী সাংসদ হিসাবে শপথ গ্রহণ করে কেন্দ্রীয় মন্ত্রী তথা ডিব্রুগড় সাংসদ সর্বানন্দ সোণোৱালে অসমীয়াতে সাংসদ হিসাবে শপথ লয় আর পরবর্তী সময়ত সংসদের অন্যান্য সদস্যসকলক শপথ গ্রহণ করায়। এতিয়া প্রদ্যুৎ বরদলৈ, মই প্রদ্যুৎ বরদলৈ লোকসভার সদস্য নির্বাচিত হওয়াত পরম প্রভু ঈশ্বরের নামত শপথ খাই কও যে বিধির দ্বারা স্থাপন করা ভারতের সংবিধানের প্রতি মই প্রকৃত বিশ্বাস আর নিষ্ঠা পোষণ করিম। মই ভারতের প্রভুত্ব আর অখণ্ডতা অক্ষুণ্ণ রাখিম আর মই গ্রহণ করিবলৈ উলুয়া এই কর্তব্য শ্রদ্ধাপূর্বক সদায় নির্বাহন করি। শপথ ললে অসমীয়াতে শপথ ললে সাংসদ কেইগৰাকীয়ে, বিজুলী কলিতা মেধিও শপথ ললে, আমি দেখিলোঁ সর্বানন্দ সোণোৱালে শপথ ললে আর পরিমল শুক্লবৈদ্য ললে, ইয়া প্রদ্যুৎ বরদলৈ ললে শপথ। শ্রী কামাখ্যা প্রসাদ তাসা, মই শ্রী কামাখ্যা প্রসাদ তাসা লোকসভার সদস্য নির্বাচিত হওয়াত ঈশ্বরের নামত শপথ খাই কও যে বিধি দ্বারা স্থাপন করা ভারতের সংবিধানের প্রতি মই প্রকৃত বিশ্বাস আর নিষ্ঠা পোষণ করিম। মই ভারতের প্রভুত্ব আর অখণ্ডতা অক্ষুণ্ণ রাখিম আর মই গ্রহণ করবলে উলুয়া কর্তব্য শ্রদ্ধাপূর্বক নির্বাহন করিম। শপথ ললে কামাখ্যা প্রসাদ তাসায়, অমৰ সিং বিশ্বৰৰে শপথ, শপথ ললে শাসক দিলীপ শইকীয়া, ৰঞ্জিত দত্তই লোকসভা শপথ গ্ৰহণ
কৰিলে অনিমকণ চৌধুৰীয়ে ল'লে। শ্ৰী ৰঞ্জিত দত্তা, মই ৰঞ্জিত দত্ত লোকসভাৰ সদস্য নিৰ্বাচিত হোৱাত ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপন কৰা ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু নিষ্ঠা পোষণ কৰিম। মই ভাৰতৰ প্ৰভুত্ব আৰু অখণ্ডতা অক্ষুণ্ণ ৰাখিম আৰু মই গ্ৰহণ কৰিবলৈ ওলোৱা কৰ্তব্য শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিম। ৰঞ্জিত দত্তই শপত লোৱা দেখিবলৈ পোৱা গ'ল। ইজনৰ পিছত সিজনকৈ অসমৰ সাংসদে লৈছে শপত। লোকসভাত শপত গ্ৰহণ কৰিলে সাংসদ পৰিমল শুক্লবৈদ্যই, লোকসভাত জয়ন্ত বসুমতাৰীয়ে ল'লে শপত। শ্ৰী প্ৰদান বৰুৱা, কামাখ্যা তাছা, ৰঞ্জিত দত্তকে ধৰি অসমৰ কেইবাগৰাকীও সাংসদে ল'লে শপত। আৰু এতিয়া শপত গ্ৰহণৰ বাবে আগবাঢ়িছে প্ৰদান বৰুৱা। মই প্ৰদান বৰুৱা লোকসভাৰ সদস্য নিৰ্বাচিত হোৱাত ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপন কৰা ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু নিষ্ঠা পোষণ কৰিম। মই ভাৰতৰ প্ৰভুত্ব আৰু অখণ্ডতা অক্ষুণ্ণ ৰাখিম আৰু মই গ্ৰহণ কৰিবলৈ ওলোৱা কৰ্তব্য শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিম। এনেদৰে অসমীয়াতে শপত ল'লে প্ৰদান বৰুৱাই। ইতিমধ্যে লোকসভাত শপত ল'লে অসমৰ সাংসদসকলে, কেইবাগৰাকীও শপত ল'লে আৰু ইজনৰ পিছত সিজনকৈ সাংসদে লৈছে শপত। লোকসভাত শ্ৰী অষ্টাদশ গৌৰৱ গগৈ অনুষ্ঠিত হৈছে আৰু এইবাৰ শপত ল'ব গৌৰৱ গগৈ। আগবাঢ়িছে গৌৰৱ গগৈ শপত গ্ৰহণৰ বাবে। মই গৌৰৱ গগৈ লোকসভাৰ সদস্য নিৰ্বাচিত হোৱাত ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপন কৰা ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু নিষ্ঠা পোষণ কৰিম। মই ভাৰতৰ প্ৰভুত্ব আৰু অখণ্ডতা অক্ষুণ্ণ ৰাখিম আৰু মই গ্ৰহণ কৰিবলৈ ওলোৱা কৰ্তব্য শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিম। গৌৰৱ গগৈয়ে শপত ল'লে। অসমৰ সাংসদসকলে শপত গ্ৰহণৰ দৃশ্য আগবঢ়াইছে পোনপটীয়া সম্প্ৰচাৰ। অষ্টাদশ লোকসভা অধিৱেশন অনুষ্ঠিত হৈ আছে আৰু ইয়াৰ অধিৱেশনতে শপত শ্ৰী সুনীল কুমাৰ সাংসদসকলে।
পাইথন ষ্টিল নহয়। অঁ ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে পাইথন ষ্টিল। যে বিমান বন্দৰত বৰ্তমান নাই গ্ৰাউণ্ড ষ্টাফ। বিমান চলাচলৰ দায়িত্ব থকা এলায়েন্স এয়াৰে নাজানে কেতিয়া আহিব গ্ৰাউণ্ড ষ্টাফ। ইফালে 22 জুনত টিকট কাটি বিমান পৰিসেৱা নাপায় ক্ষুব্ধ হৈ পৰে একাংশ যাত্ৰী। যেহেতু আজি মানে উড়ান স্কিমৰ আণ্ডাৰত বিমান দিনৰ পৰা আমাৰ ৰূপচী এয়াৰপৰ্ট ঐতিহাসিক এয়াৰপৰ্ট ইয়াত টিকেট দিছিল কিন্তু মানুহ যাব নোৱাৰিলে, বহুত মানুহ ৰখি আছিল। হয়তো কাৰোবাৰ কিবা ইমাৰ্জেঞ্চি থাকিব পাৰে বা তেনেকুৱা ধৰণৰ ই হ'ব পাৰে, কিন্তু এই বস্তুবিলাকৰ ইনিচিয়েটিভ আমাৰ চৰকাৰে ল'ব লাগে যাতে অনাগত দিনত যাতে এনেকুৱা ধৰণৰ মানুহক টিকেট দি পেলাই হাৰাশাস্তি কৰিবলগীয়া নহয়। 22 জুনৰ পৰা বিমান চলাচলৰ কথা আছে কিন্তু কোনো লক্ষণেই দেখা নাই পুনৰ বিমান চলাচল কৰাৰ। এই ক্ষেত্ৰত অসম চৰকাৰ, বিটিচি চৰকাৰো নীৰৱ। মুকলিৰ সময়ত হোৱাই নোহোৱাই প্ৰচাৰ কৰা অসম চৰকাৰ এতিয়া নিমাত। 39 বছৰীয়া অপেক্ষাৰ পিছত মুকলি কৰা বিমান বন্দৰটো পুনৰ পৰিত্যক্ত হোৱাৰ দিশে নিমাত মুখ্যমন্ত্ৰী, স্থানীয় বিধায়ক, সাংসদজন। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। বিহালীত নিতৌ সলনি হৈছে ৰাজনীতি, সলনি হৈছে বিজেপিৰ ৰাজনীতি। উপ নিৰ্বাচনৰ বাবে সমষ্টিটোৰ বিহালী, বাঘমৰা আৰু বুৰৈ মণ্ডল সমিতিয়ে ন বিজেপি জয়ন্ত বৰা আৰু বিশ্বনাথ জিলা বিজেপি সভাপতি দিগন্ত খাটোৱাৰক পূৰ্ণ সমৰ্থন দিছে। ইয়াৰ বিপৰীতে ৰাজ্যিক অনুসূচিত জাতি মৰ্চাৰ উপসভাপতি চিৰঞ্জীৱ পাঠক, বিশ্ব হিন্দু পৰিষদৰ নৃপেন শইকীয়াইও টিকটৰ দাবীদাৰ হিচাপে আগবাঢ়ি আহিছে। ইতিমধ্যে বিজেপিৰ ৰাজ্যিক SC মৰ্চাই সমষ্টিটোত অনুসূচিত জাতিৰ প্ৰাৰ্থী টিকট দিয়াৰ দাবী তুলিছে। যিহেতু বিহালীখন SC কৰিলে ওদালগুৰি মাজবাটত দলবদ্ধ দৰ্শনৰ বুলি এগৰাকী নৱম শ্ৰেণীৰ কিশোৰী টিউচনলৈ যোৱাৰ সময়তে এজন যুৱকে বাইকত উঠাই নিছিল কিশোৰীগৰাকীক, আৰু ঘৰলৈ গৈ থকা কিশোৰীগৰাকীক এজন যুৱকে বাইকেৰে ঘৰত নমাই দিম বুলি কৈ বাইকত উঠাই নিছিল। কিন্তু ঘৰলৈ নিয়াৰ পৰিৱৰ্তে কিশোৰীগৰাকীক অন্য এটা পথেৰে লৈ যায়। কিশোৰীগৰাকীক এটা ইটা ভাতালৈ নি দলবদ্ধভাৱে দৰ্শন কৰে 5 অভিযুক্তই। ইতিমধ্যে ঘটনাত জড়িত 5 অভিযুক্ত কাৰোকে গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা ধৰ্ষণকাৰী কেইটা হৈছে ছাদ্দাম আলী, মোস্তাক আহমেদ, মহিতুল ইছলাম, অভিজুল আলী, এহছান আহমেদ। ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানে। ইপিনে স্থানীয় ক্ষুব্ধ লোকে জ্বলাই দিছে মহিদুল ইছলামৰ ঘৰ। মূল অভিযুক্ত অভিজুল আলীৰ ঘৰো অগ্নিসংযোগৰ চেষ্টা কৰিছে ক্ষুব্ধ লোকে। হাফিজুলৰ বিৰুদ্ধে ওদালগুৰি কেইবাখনো থানাত ৰুজু হৈ আছে ধৰ্ষণৰ গোচৰ। মাজবাট দলবদ্ধ দৰ্শন কাণ্ডৰ প্ৰতিক্ৰিয়া আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ। ওদালগুৰি আৰক্ষীক ঘটনাৰ তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে DGP জি পি সিঙে। ইতিমধ্যে মাজবাট আৰক্ষীয়ে 30/2024 গোচৰ পঞ্জীয়ন কৰি 5 অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। অনুসন্ধান অব্যাহত ৰাখিছে মাজবাট আৰক্ষীয়ে। এটা ইটা ভাতালৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল এই 5 নম্বৰতে। মাজবাটৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ দোষীক কঠোৰ শাস্তি দিয়া হ'ব বুলি ছ'চিয়েল মিডিয়াযোগে অৱগত কৰিছে সাংসদ দিলীপ শইকীয়াই। ঘটনা সন্দৰ্ভত DGP আৰু ওদালগুৰি জিলাৰ SPৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰি কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে। ইফালে এই ঘটনাক লৈ চেপা উত্তেজনাই বিৰাজ কৰিছে মাজবাটত। ঘটনাৰ সৈতে জড়িত কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে গোৰ্খা ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠনে। আজি পুৱা 5 বজাৰ পৰা মাজবাট টাউনৰ সমস্ত দোকান পোহাৰ, ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰাখিছে। গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বিভিন্ন দল সংগঠনৰ সহযোগত মাজবাট ৰাজচক্ৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ হৰেণ ভূমিজৰ সৈতে, আমাৰ সাংবাদিক হৰেণ ভূমিজ। পোনপটীয়াকৈ আহিছোঁ আপোনাৰ ওচৰলৈ, বৰ্তমান কি পৰিস্থিতি? চাওক প্ৰিয়ংকা, মাজবাটৰ যি দলবদ্ধ কিশোৰী ধৰ্ষণৰ ঘটনাক লৈ উত্তাল হৈ আছে মাজবাট, আৰু আজি পুৱাৰ পৰা পাঁচ বজাৰ পৰা মাজবাট বন্ধ ঘোষণা কৰা হৈছে, আৰু ইয়াকে লৈ চেপা উত্তেজনা অব্যাহত আছে মাজবাট অঞ্চলত। আৰু ইতিমধ্যে 5 যি অভিযুক্ত এই ধৰ্ষণকাৰীক আৰক্ষীয়ে নিশা গ্ৰেপ্তাৰ কৰিছে, আৰু ইয়াকে লৈ কিন্তু চেপা উত্তেজনা অব্যাহত আছে। আৰু ক্ষোভিত লোকে ইতিমধ্যে এই অভিযুক্তৰ 3গৰাকীৰ বাসগৃহ অগ্নিসংযোগ কৰিছে।
ঘটনাক লৈ চেপা উত্তেজনাই বিরাট কৰিছে আৰু আমি এই মুহূৰ্তত উপস্থিত আছো মাছবাট আৰক্ষী থানাৰ সমীপত আৰু এই মুহূৰ্তত মাছবাট থানাত আহি উপস্থিত হৈছে ওদালগুৰি জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক গৰাকীয়ে আৰু এই ঘটনাৰ সবিশেষ তেওঁ বুজ ল'ব ঘটনাক লৈ চেপা উত্তেজনাই বিরাজ কৰিছে যিহেতু এগৰাকী নবম শ্ৰেণীৰ ছাত্ৰক পাঁচ নৰপিছে যি দলবদ্ধ ধৰ্ষণ কৰিছিল এই ঘটনাক লৈ যি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে টুইট যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি পাঁচ অভিযুক্তক গ্ৰেপ্তাৰ কৰা বুলি প্ৰকাশ কৰিছিল আৰু ঘটনাৰ তদন্ত অব্যাহত ৰখা বুলি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে প্ৰকাশ কৰিছিলে ইয়াৰ পিছতে দেখা গৈছে নিশা এই পাঁচ অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ঘটনাক লৈ মাছবাট বৰ্তমানো চেপা উত্তেজনাই বিৰাজ কৰিছে আমি মাছবাট থানাৰ সমীপত আছোঁ ইয়াত একাংশ দল সংগঠনৰ লোক আছে যিহেতু ইতিমধ্যে ওদালগুৰি জিলাৰ আৰক্ষী অধীক্ষকগৰাকী উপস্থিত হৈছে আমি দল সংগঠনৰ একাংশ বিষয়ববীয়া আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম যিহেতু পুৱাৰে পৰাই মাছবাট উত্তাল হৈ আছে কিশোৰী ধৰ্ষণৰ ঘটনাক লৈ কি ক'ব আমি অতি লজ্জাজনক কথা আর লজ্জাজনক কথা মানে কি এজন আমার ভন্টি এজনীয়ে হিন্দু ভন্টি তেখেত তাই যেতিয়া আমার নিজের টিউশনের পর বাস গিয়ে যেতিয়া যায় তেতিয়া রাস্তাত তাক দলবদ্ধ করে পাঁচজন বিধর্মী সকলে দর্শন করবলে চেষ্টা করে তথা করে তো আমি আমার মাননীয় অধীক্ষক আর ডিজিপি ডিজিপি মহোদয় মাননীয় জিপি সিং মহোদয়ক এটাই অনুরোধ জানাইছো যে এই বিধর্মীসকলক ফাস্ট ট্রেক জড়িয়ে ফাঁসি দিব লাগে অন্যথা আমি হিন্দু সংগঠন তথা বিশ্ব হিন্দু পরিষদ বজরং দলে বেলেগ ব্যবস্থা গ্রহণ করিম জয় শ্রীরাম কি কব অতিরিক্ত আরক্ষী অধীক্ষক এটি উপস্থিত হয়েছে মাছবাট আরক্ষী কৈছে জিয়াদি কেটা করায়ত্ত করেছে কিন্তু এই জিয়াদি কেটা করায়ত্ত করলে আমি নামানো ইহতক আমি আরক্ষী সন্মানীয় ডিজিপি মহোদয় আমি মাছবাট রাইজক আর অল অসমবঙ্গ রাইজক জানি ধরক ইহতক রাতিপুৱাৰ ভিতর পারে যদি গুলি করে দিয়ক আমি গুলি করে দিয়ে বিচু গোটা হিন্দু সংগঠনে নহলে কালি যদি ইহতক মুকলি আকাশের তলত ঘুরব দিয়ে ইহতে এইবিলাকে কাম করব আর পরবর্তী সময় যদি মাছবাটত ইহতক আমি দেখা পাবো ইহতক কিন্তু আমি রাজহুয়াভাবে শাস্তি দিম আর কি শাস্তি হব তেতিয়া আমি আর নিজে ইহতক আমি আইন হাতত লোক বাধ্য হয়ে যাম ইহতর প্রতি ঘর তো জ্বলাই দিব ষোল্ল বছর ছোৱালী এজন টিউশনত যাব নোৱাৰা হৈছে এই জিহাদি কেটার কারণে আজি যদি ইহতক আমি ঘর জ্বলাই নেদো কালি ইহতক মুকলি আকাশের তলত ঘুরব দো কালি আমার এজন ভন্টি আরো হরম এই কারণে আমি ভাবিছো ইহতক সন্মানীয় ডিজিপি মহোদয় বা আমার বিটিডিসি প্রমোদ বড়ো বা সন্মানীয় মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মাক কইছো এই পাঁচ নরবিকাশক গুলি করে দিয়াটো আমি সমূহ হিন্দু সংগঠনে দাবি জানাইছো নিশ্চয়কৈ মই এয়া দৃশ্য দেখাইছো ওদালগুৰি জিলাৰ যি অতিৰিক্ত আৰক্ষী অধীক্ষক তেখেতে কঠোৰৰ পৰা কঠোৰ শাস্তি দাবী কৰিছে সকলোৱে একেমুখে অভিযুক্তসকলক নিশ্চয়কৈ আচলতে এনেধৰণে সকলোৱে যি মাছবাট কিশোৰী দলবদ্ধ ধৰ্ষণৰ ঘটনাক লৈ এনেধৰণে সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু অভিযুক্তসকলক উচিত শাস্তি বিহাৰ বাবে এনেধৰণে দাবী জনাইছে প্ৰিয়ংকা হয় ধন্যবাদ জনাইছো হৰেণ আপোনাক এই মুহূৰ্তত ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল আঠজনক আটক কৰিছে আৰক্ষীয়ে আটক কৰা সকলৰ ভিতৰত আছে দুজন নাবালক ধৃত টিকু গোৱালা জয়ৰাম মণ্ডল চক্ৰ কৰ্মকাৰ তৰ্কেশ্বৰ দাস ঋতু গোৱালা আৰু ৰাজু মাজি ইতিমধ্যে আঠজনক আটক কৰিছে আৰু তাৰ ভিতৰত দুজন নাবালক শিৱসাগৰ গণপ্ৰহাৰ ঘটনাত জড়িত এই আঠজনক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষী আটক কৰা সকলৰ ভিতৰত আছে দুজনকৈ নাবালক টিকু গোৱালা জয়ৰাম মণ্ডল চক্ৰ কৰ্মকাৰ তৰ্কেশ্বৰ দাস ঋতু গোৱালা আৰু ৰাজু মাজিক আটক কৰিছে আৰক্ষীয়ে শিৱসাগৰত মোবাইল চুৰিৰ সন্দেহত দুই যুৱকক প্ৰহাৰ কৰিছিল এই সকলো লোকে গণপ্ৰহাৰ পাপু গোৱালা নামৰ যুৱকজনৰ থিতাতে মৃত্যু হোৱাৰ লগতে দাদু গোৱালা নামৰ যুৱকজন আহত হৈছিল আৰক্ষী সমজাই দিয়াৰ পৰিৱৰ্তে আইন হাতত তুলি লৈ একাংশ লোকে গণপ্ৰহাৰ কৰিছিল আৰু গণপ্ৰহাৰত মৃত্যু হোৱা পালু গোৱালাৰ ঘৰ শিৱসাগৰ ফুকন নগৰৰ 10 নং ৱাৰ্ডত আৰু এই ঘটনাৰ পিছতে আটক কৰে 8টাকৈ অভিযুক্ত মানে চুৰ কৰিছে বুলি কৈছে যি ঘৰত মানে সোমাইছিলে তেওঁৰ নামটো মানুহজনীৰ নামটো আপোনাৰ ভায়া বুলিকে কয় আৰু আমি ভায়া বুলিকে চিনি পাওঁ ওচৰৰে তো তেওঁলোকে মানে কৈছে যে আমাৰ ঘৰত সোমাইছিলে এটি দুজনে মানে চুৰ কৰিবলৈ কেনে মাৰিলে তেহেঁতৰ এতিয়া ইহঁতক মই সুধিছোঁ তেহেঁতি নামকেইটা কৈছে বগলী মাৰিছে বুলি কৈছে এজনৰ নাম তাৰপৰা টিকু বুলি কৈছে এজনৰ নাম তাৰপৰা আপোনাৰ তাৰকেশ্বৰ নে কি তেনেকুৱা কিবা এটা কৈছিলে
আমি দুজন পেচেণ্ট যেতিয়া আনিছিলে এজন পেচেণ্টৰ কণ্ডিশ্যন অতি বেয়া আছিলে, তেওঁ ভৰিটো দুখ পাইছিলে আৰু এইফালে মূৰতো দুখ পাইছে, তেখেতৰ ইণ্টাৰনেল ইঞ্জুৰী আছিলে। তাৰপিছত আমি ৰিচাচিটেশ্যন কৰি পেচেণ্টজন ভৰ্তি কৰিবলৈ বিচাৰিছিলোঁ। তাৰপিছত অকণমান পিছত তেওঁ আমি বেজী চেজি চেলাইন অক্সিজেন গোটেইখিনি দিয়াৰ পিছত অলপ দেৰি পিছত কণ্ডিশ্যনটো বেয়া হ'লত আকৌ ৰিচাচিটেশ্যনৰ কাৰণে আমি যিখিনি চেষ্টা কৰিছিলোঁ সেইখিনি পিছত অকণমান পিছত পেচেণ্টজন এক্সপায়াৰ হ'ল। আৰু ইজন পেচেণ্ট তেওঁ হাতত আৰু কঁকালত দুখ পাইছিলে, তেওঁক আমি হস্পিটেলত ভৰ্তি কৰিছিলোঁ। পালু গোৱালা নামৰ এজন যুৱকক আচলতে ৰাজহুৱাভাৱে প্ৰহাৰ কৰে চুৰি সন্দৰ্ভত আৰু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে। আৰু বৰ্তমান দাদু গোৱালা যিজন আহত হৈছে আৰু একে পৰিয়ালৰ দুইজন দাদু গোৱালা বৰ্তমান চিকিৎসাধীন। মই দাদু গোৱালাৰ কাষত আহিছোঁ, বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে দাদু গোৱালা। গোটেই ঘটনাটো কি হৈছিলে? মানে মোবাইলটো চুৰ আমিতো সোমা নাই, দুটাই দেখিছোঁ কেনে দেখিলে কেনে পিটিছে, আৰু কাম আছে বুলি ঠগি পিনি হাত দুটা বান্ধি পিনি মাৰিছে। মোবাইল চুৰ হ'ল, মোবাইল লোৱাই নাই আমি কোনো, মোবাইল লোৱাই নাই মানে মানে তাক গিৰিয়েকটো আমাৰ ঘৰলৈ আহিছিলে, গিৰিয়েকটো আহিছিলে কাম আছে বুলি ক'লে, জৰিয়ামতো তাৰপৰা কাম আছে বুলি ক'লে ঠগি পিনি লৈ গ'ল, বান্ধি পিনি দুটাকে পিটিছে। তাৰপিছত মথাই গছত কিমানে মাৰপিট কৰিলে, গোটেই মাইকীয়ে মতা চবে পিটিছে। নাম চিনি পোৱা নাই? জয়ামে মাৰিছে, বগলী মাৰিছে, জয়াম টাইগাৰ চপ আৰু টিকু আৰু মাইকীবোৰ মাৰিছে। অকল লাঠিৰে মাৰিছে নে বেলেগ আৰু কিবা কিবি? বাঁহ লাঠি দি মাৰিছে, বিজুলিকা চকুৰে চকুৰে হেন দিছে, পিটিছে, তাৰপৰা পানী ঢালি দিছে। লগৰজন তাতে ঘৰ তাতে মৃত্যু হৈছে নেকি? তোমাৰ লগত যিজন গৈছিলে নামটো তেখেতৰ পালু হয়। এইজন হৈছে দাদু গোৱালা যিজন আচলতে গুৰুতৰভাৱে বৰ্তমান আহত হৈ আছে। মহা অম্বুবাচীৰ তৃতীয় দিনা কামাখ্যা ধামত ভিৰ কৰিছে অগণন ভক্তই। মা কামাখ্যাৰ আশীষ বিচাৰি নীলাচললৈ সোঁত বৈছে দেশী বিদেশী ভক্তৰ। মা কামাখ্যাৰ সমগ্ৰ পৰিৱেশ দেখুৱাব আমাক এক বিশেষ প্ৰতিবেদন আগবঢ়াইছে সবিতা শৰ্মাই। অম্বুবাচীৰ আজি তৃতীয় দিন আৰু আমি আপোনালোকক দেখুৱাইছোঁ লোকেলোকৰণ্য হৈ পৰিছে কামাখ্যা ধাম, মা কামাখ্যা ধাম। আৰু অম্বুবাচী যিহেতু মূল দুৱাৰ 22 তাৰিখৰ পৰা বন্ধ হোৱা বুলি আমি মানি আহিছোঁ বা গম পাই আহিছোঁ, লোকবিশ্বাস মতে মা ৰজস্থল হোৱা বুলি ইতিমধ্যে জানিব পৰা যায়। 22 তাৰিখে মন্দিৰৰ মেইন দুৱাৰ বন্ধ কৰিছে আৰু সেই দুৱাৰ খোল খাব 26 তাৰিখে, অৰ্থাৎ 26 জুন তাৰিখে লোকেলোকাৰণ্য হৈ পৰা ইতিমধ্যে পৰিলক্ষিত হৈছে। আমি ভোজনালয় কক্ষলৈ লৈ যাব বিচাৰিছোঁ কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ যি ভোজনালয় কক্ষলৈ আমি লৈ যাব বিচাৰিছোঁ, যি অতিথিশালাৰ সম্পূৰ্ণতে আছে ভোজনালয় কক্ষ আমি লৈ যাব বিচাৰিছোঁ। ইতিমধ্যে এয়া আপোনালোকে কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাইছোঁ যি কুপন প্ৰদান কৰে। দাদা, ইয়াত কিমান মানুহৰ কাৰণে ভোজনৰ ব্যৱস্থা কৰা হৈছে? 2,000-2,500 মানুহ খায়। ইয়াত কুপন দিয়া আছে? কুপন দিয়া ফ্ৰী কুপন দি আছোঁ আমি, হিচাপৰ কাৰণে দিয়া হৈছে এইটো। আমি ইতিমধ্যে কিমান মানুহৰ কাৰণে ভোজনৰ ব্যৱস্থা কৰা হৈছে? প্ৰায় 1500-1800 মানুহ হ'ব এতিয়া। ৰাতিপুৱা চাহ দিয়া গ'ল, চাহ পুৰি চব্জি, এতিয়া ভাত, আকৌ পিছবেলা আকৌ চাহ দিয়া হ'ব। 26 তাৰিখলৈ এই ব্যৱস্থা অহৰ চলি 27 তাৰিখলৈ থাকিব। আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ যিহেতু প্ৰায় 2,500-2,000 মানুহৰ খাদ্য ব্যৱস্থা ইয়াত ব্যৱস্থা কৰা হৈছে। আমি পোনে পোনে এই সম্প্ৰচাৰ আপোনালোকক দেখুৱাইছোঁ কেমেৰা পাৰ্চনক, আমি আহিবলৈ অনুৰোধ জনাম। ইয়াত স্কাউট গাইড তথা যি অসম পুলিচৰ সকলো লোকে ইয়াত দিনে নিশাই অহৰহ কষ্ট কৰিছে ভক্তগণ ৰাইজৰ কাৰণে। ইয়াত এনেদৰে আমি কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম, ইয়াত এনেদৰে খাদ্য প্ৰস্তুতৰ ব্যৱস্থা কৰা হৈছে। ইয়াত আমি পোনে পোনে ৰন্ধনশালয়ৰ পৰা দেখাবলৈ অনুৰোধ জনাম কেমেৰা পাৰ্চনক এনেদৰে খাদ্য প্ৰস্তুত বিভিন্ন ধৰণৰ হাজাৰ ৰান্ধনি ইয়াত আহি নিজৰ ৰন্ধন প্ৰণালী কৰি ভক্তগণ ৰাইজৰ সুবিধাৰে যিখিনি অহৰহ প্ৰচেষ্টাত লাগি আছে তেওঁলোকৰ কাৰণে মাইথান স্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাই